কৰা তই ইমান লেডিছৰ মাজত কি কৰা নতুন জোতা পিন্ধি আহিছোঁ নতুন জোতা আৰু 4.4 কিলোমিটাৰ দেখুৱাই আছে Hello everyone, this is Santanu and welcome back to my YouTube channel from Bongaigaon. আৰু আজি আছো মই বৰ্তমান টাইম ফৰ শ্বৰুমৰ সন্মুখত আৰু কিয় আহিছো আজি আৰু কি কাৰণত আহিছো গোটেইখিনি আপোনালোকক জনাই আছো তো বলক ভিডিওটো একদম প্ৰথমৰ পৰা ষ্টাৰ্ট কৰো তো গাইস আজিৰ ভিডিওটো এনেকৈ ষ্টাৰ্ট হৈছিলে এপিনে আহিছে ধনজিত আৰু মই বঙাইগাঁও যাব ওলাইছো আৰু আজি মোৰ বাইকত মটো ব্লগ নকৰো আজি ধনজিতৰ বাইকখন চলাম কাৰণ বাইকখন চাওক সেম বাইক খালি এখন নতুন ভাৰ্সন তো আজি ধনজিত মাজে মাজে হিও চলাব মাজে মাজে ময়ো চলাম তো ভিডিওটোত বহুত কিবি হ'ব ইমান এতিয়া নকওঁ গোটেইখিনি কথাবোৰ কাৰণ ভিডিওটো লাহে লাহে চাই থাকিলে আপোনালোকে নিজে গম পাব সো ভিডিওটো এতিয়া ষ্টাৰ্ট কৰোঁ মটো ব্লগ আজি ধুনীয়াকৈ ধনজিতৰ বাইকত কৰিম আৰু ইয়াৰ মিটাৰ কণ্ট্ৰলটো বিৰাট ভাল লাগে দেখুৱাই আছোঁ মটো ব্লগত আৰু গাইজ চাওক সেম বাইক কিন্তু এইটো আপগ্ৰেডেড হয় সেইকাৰণে ইয়াৰ মিটাৰ কণ্ট্ৰলটো চাওক কি ডাঙৰ এই চাওক স্পীডৰ মিটাৰটো ইমান ভালকৈ ক্লিয়াৰকৈ চিনি পায় দেখিছেনে হয়তো সূৰ্যৰ পোহৰৰ কাৰণে ভালকৈ চিনি নাপাব পাৰি এতিয়া বাহিৰত কিন্তু বহুত ডাঙৰ ভাল লাগে কিবা এটা আৰু ৰাস্তাবোৰ আজিকালি বহুত বেয়া হৈ আছে গাইছ আৰু বহুত দিনৰ মূৰত আজি মটো ব্লগ কৰি আছোঁ দেখিছে আপোনালোকে লাষ্ট যদি 3-4টা ব্লগ মই মটো ব্লগ তেনেকৈ কৰাই নাই তো বহুত দিনৰ মূৰত মটো ব্লগ কৰি কিবা এটা ভালো লাগি আছে এই বঙাইগাঁও যাওঁ ৰ ৰাইট চাইডত দেখিছে এইবোৰ হৈছে গোটেই 4 লেনৰ ইণ্ডাষ্ট্ৰী আৰু চেছ বৰষুণ দিছে গাইছ বৰষুণ দিছে ৰে অঁ তাকেতো বৰবাদ এনেকুৱা হ'লে কেনেকুৱা হ'ব দে যাই নাপাম দেখোন অলপমান পাৰ হ'ব পালে না বৰষুণ দিছে গাইছ ৰেইনকোট অনা নাই আমি আজি মানে নতুন জোতা পিন্ধি আহিছোঁ নতুন জোতা কিন্তু বৰষুণ যদি দিয়ে বৰষুণ দিলে আৰু জোতাৰ অৱস্থা নোহোৱা হ'ব চাওক এইয়া চাওক পুৰা জিলিকি আছে জোতা ৰাইডাৰ চেঞ্জ হ'লোঁ দেখিছে এইপিনে ইয়াক চলাব দিছোঁ বৰ্তমান কি ধূলি বাপৰে দেখিছে না কেনেকুৱা ধূলি ধুনীয়া জেগাত ৰখিলোঁ এইটো চাওক এয়া অকণমান আগত গ'লে নৰনাৰায়ণ সেইটো পাম আৰু ধনজিত আৰু মই ইয়াতে ৰখিছোঁ আৰু চাওক এইপিনে কি ধুনীয়া সুন্দৰ পাহাৰ ৰস খাম এতিয়া অলপ আৰু গাইছ বঙাইগাঁও আহিলে মোৰ এইখিনি জেগা খুব ভাল লাগে এই পাহাৰবোৰ চাওক না কি ধুনীয়া পাহাৰ আৰু সেইখন পাহাৰ দেখিছেনে কেনেকুৱা ৱাও কি ধুনীয়া চাওক না নাজাৰা চাওক না গাইছ নাজাৰা যিখিনি পাই গ'লোঁ আমি বঙাইগাঁও আৰু বঙাইগাঁৱত আজি চাওক কিমান ভিৰ আৰু যিহেতু টাইম ফৰ শ্বৰুমটো আমি চিনি নাপাওঁ আজি ফাৰ্ষ্ট টাইম আহিছোঁ সেইকাৰণে মই ইয়াতে পুৰা লোকেশ্যন উলিয়াই লৈছোঁ আৰু 4.4 কিলোমিটাৰ দেখুৱাই আছে তো লোকেশ্যন চাই কিনে গৈছোঁ একদম চাফা কৰি যাব লাগিব হাইৱে পাব লাগিব বৰষুণ দিলে আৰু বৰষুণ দিয়াতে আমি এখন দোকানত ৰখিলোঁ এইটো কিবা কাপোৰৰ দোকান এই গোটেই লেডিছটো হৈ আছে চাওক না লেডিছৰ মাজত ধনজিত কি কৰা তই ইমান লেডিছৰ মাজত কি কৰা হা এইটো ল এই তেনেকুৱা পিন আৰু এনেকৈয়ে পাই গ'লোঁ আমি টাইম ফৰ শ্বৰুম আৰু এতিয়া সোমাই যাওঁ শ্বৰুমৰ ভিতৰলৈ আৰু প্ৰথম খোজ দিয়াৰ লগে লগে শ্বৰুমত যিটো এচিৰ ঠাণ্ডা বতাহ একদম মজা লাগি গ'ল দেহাটো ঠাণ্ডা পৰি গ'ল আৰু সোমাই পোনপ্ৰথমে চকু পৰিল মোৰ এই টাইম ফৰ স্পীড 400 বাইকখনলৈ চাওক কি সুন্দৰ লাগিছে স্ক্ৰেমলাৰ 400 ফাইনেলি যিখনৰ কাৰণে আহিছিলোঁ বৰ্তমান সেইখন বাইক সন্মুখত এইটো আৰু এইটো এক্সট্ৰা না এইটো লগা এইটোৰ কাৰণে এইখন বেছি চকুত লাগি আছে এইখন মানে পুৰা একদম পুৰা ছেট আপ কৰি থৈছে এইখন বাইক ন একদম বেগ এইপিনে টপ বক্স টাইমখনে হয় টপ বক্সটো এবাৰ খুলি কৈছোঁ চাওক কিমান লিটাৰ এইটো টপ বক্সত 3 কেজি 3 কেজি চাওক এইখন কালাৰ বেছি ভাল লাগিছে 140/80 17 ইঞ্চৰ আৰু ফ্ৰণ্টৰটো হৈছে 100/90 19 ইঞ্চৰ আৰু বাইকৰ ডিটেইলছ পিছত হৈ থাকিব লেটছ গো হেভ এ টেষ্ট ড্ৰাইভ যেতিয়া আমি এইখন টেষ্ট কৰিম ধনজিতে প্ৰথমতে চলাব তাৰপিছত মই চলাম আৰু মই পিলিয়ন ৰাইডাৰ আৰু এটা বিৰাট ডাঙৰ ঘটনা হ'ল গাইছ মই ঘৰত আহি কিনে চালোঁ ভিডিঅ'বোৰ মানে অডিঅ' চাউণ্ডটো একদম বেয়া হৈ গৈছে মাইকৰ অলপ প্ৰব্লেম আছে চ' এতিয়া ভইচ অভাৰে কৰি দিওঁ অকণমান তাৰে বেয়া নাপাব আপোনালোকে আৰু এই ল'ৰাজনে আমাক অলপ দেখুৱাই দিলে কোন পিনেদি যায় কোন পিনেদি আহিব লাগিব চ' এতিয়া ধনজিতে প্ৰথমতে ষ্টাৰ্ট কৰিলে টেষ্ট ড্ৰাইভটো আৰু এই বম ডাঙৰ ট্ৰাকখন আহি গৈছে আগত আৰু এইখিনিতে একদম মানে পেলাবই খুজিছিলে মানে চিট হাইটটো এই টাইমখনৰ যিটো স্ক্ৰেম্বলাৰ 400
এইখনো হৈছে 830mm, অলপ ওখ হয়। তো ওখ মানুহৰ কাৰণে ভাল, কিন্তু এইটো মেনেজ হ'ব, আমাৰ কাৰণে মেনেজ হৈ যায় বাৰু। কিন্তু এই প্ৰথম ষ্টাৰ্টিংটো ইয়াতে অলপ পেলাবই হৈছিলে। আৰু এতিয়া অপজিটৰ পৰা এই বাইকবোৰ আহিছে, দেখিছেনে? ইপিনে আছাম পুলিচৰো একদম বেৰিকেড লগাই থৈ দিছে। আৰু টেষ্ট ড্ৰাইভ মানে গাইছ একদম পুৰা হেভি টেষ্ট ড্ৰাইভে হৈ আছে বৰ্তমান, কাৰণ দেখিছেনে নাই? চাওক না, ৰাস্তা চাওক না, পুৰা অফ ৰোডিং। ষ্টাৰ্টিঙতে এনেকুৱা অফ ৰোডিং, মানে একদম পুৰা আজি ফুল হেভি টেষ্ট ড্ৰাইভ হৈ আছে আজি। আৰু ভাল ৰাস্তা পোৱাৰ লগে লগে ই যিটো পিক আপ লৈছিল ন গাইছ, বিশ্বাস নকৰিব, আগৰ চাকা ডাঙা খাই গৈছিল জানানে? মই পেটত খামুচ মাৰি ধৰিব লগা হৈছে ইয়াক। আৰু ফাইনেলি ময়ো ভাগত পালোঁ দেই আৰু টেষ্ট ড্ৰাইভ কৰিবৰ কাৰণে। দে আৰু চলাই চাওঁ এতিয়া নেকি গাইছ। এতিয়া এখন বাইক মই চলাই চাম এতিয়া। আৰু ভগৱানৰ নাম লৈ, বিশ্বকৰ্মা বাবাৰ নাম লৈ ধুনীয়াকৈ বাইকখন ষ্টাৰ্ট কৰি দিলোঁ। আৰু এতিয়া মজাকৈ একদম ধুনীয়াকৈ চলাই যাওঁ। আৰু কেমেৰাৰ মাইক এডপ্টৰটো বেয়া হোৱাৰ কাৰণে মটৰব্লগৰ চাউণ্ডটো দিব নোৱাৰিলোঁ গাইছ, তাৰ কাৰণে ভেৰি চৰি। বাট ট্ৰাষ্ট মি গাইছ, এইখন ট্ৰাইম্ফ স্ক্ৰেম্বলাৰ 400ৰ যিটো ইনষ্টেণ্ট পিক আপ, আল্টিমেট গাইছ, আল্টিমেট, একদম ফুল পাৱাৰ হাউচ হয় এইখন বাইক। আৰু এইখন বাইকেৰে HD এডভেঞ্চাৰ আৰু হিমালয়নক টক্কৰ দিবলৈ একদম মজা লাগিব গাইছ, সঁচাকৈ কৈছোঁ। আৰু বৰ্তমান নামি গ'লোঁ মই অফ ৰোডিঙত। আৰু এতিয়া চাওঁ, এইটো ৰাস্তা হয়তো নেদেখিব পাৰে, কেমেৰাই জাষ্টিফাই নকৰে ৰাস্তাবোৰ ভালকৈ, কিন্তু যিটো ডাঙৰ ডাঙৰ গাড্ডা আছে ন, কিন্তু এই গাড্ডাবোৰকো নেওচি এইখন বাইকে যিটো পাৰফৰ্মেঞ্চ দিছে ন, ছাছপেনশ্যন গাইছ, ছাছপেনশ্যন, এনেকুৱা ধুনীয়া ছাছপেনশ্যন ন, মানে ফিলেই নহয়, সঁচাকৈ কৈছোঁ ফিলেই নহয়, ধুনীয়া আল্টিমেট পাৰফৰ্মেঞ্চ। সেই তালৈকে চলাম। ধুনীয়া ব্ৰেক, কিন্তু সেইটো ইছ্যু নাই, ইয়াতে গৰমেই হোৱা নাই ইঞ্জিনটো। আৰু চাওক, কিবা এটা ভাল লাগিছে ন, কিবা এটা অলপ লাক্সাৰী বাইক ফিল হৈছে ন। চাইলেঞ্চাৰৰ দুটা আছে গাইছ। আচ্ছা, ইয়াৰ প্ৰাইচটো কিমান হয় এইখন বাইকৰ? প্ৰাইচটো ছাৰ আপোনাৰ এনেতো অনাৰ আহে আপোনাৰ 3,13,000, কিন্তু এই মাহত আমাৰ এই ফাৰ্ষ্ট এনিভাৰ্চাৰী অফাৰ চলি আছে, সেইকাৰণে আপোনাৰ এই মাহত লাষ্টলৈকে, মানে আপোনাৰ 31 আগষ্টলৈকে, তেতিয়াহ'লে 10,000 ৰুপিজ আপুনি অফ কৰে। 10,000, আচ্ছা 10,000 কেছ ডিছকাউণ্ট আছে এইখন বাইকত 31 আগষ্টৰ ভিতৰত যদি লয়। সেইখন চলালোঁ, বহুত ভাল লাগিল, আল্টিমেট ফিল হৈছে। কিন্তু এতিয়া এইখন চলাই চাম। এইখন হৈছে ৰডষ্টাৰ স্পীড 400 এইখন। তো এইখনো ট্ৰাইম্ফৰে হয়, দেখিছে RPM। তো এইখন ৰডষ্টাৰখন বৰ্তমান চলাই চাওঁ, টেষ্ট ড্ৰাইভ এটা। কোনখন বেছি ভাল লাগে সেইটো আপোনালোকক দেখুৱাই কৈ আছোঁ, জনাই আছোঁ। উঠিলোঁ, হেলমেটটো পিন্ধিলোঁ। অঁ, চাউণ্ডটো ডিফাৰেঞ্চ আছে, চাউণ্ড ডিফাৰেঞ্চ আছে। সেইটো চাউণ্ডটো বেছি ভাল লাগিছে। অঁ, এইখিনিটো ওলাব লাগিব। অঁ, এইখনো বেয়া লগা নাই, ভাল লাগিছে। কিন্তু এই বেটাৰী গাড়ীবোৰে চব জেগাতে মানে ব্লক কৰি থয় ৰাস্তা। কমফৰ্টেবল হৈছে, এনেকুৱা নহয় যে 835mm হয় এইটো, কিন্তু তথাপিও বহুত কমফৰ্টেবল হৈছে, কাৰণ লাইট ৱেট, ৱেটটো একেবাৰে কম আছিলে সেইখনৰ। তো এতিয়া ৰাস্তাটো পিক আপ আছে এইখনৰ, ইনষ্টেণ্ট পিক আপটো আছে, কিন্তু ইয়াতে অলপমান স্পীড হ'ব পাৰে, কাৰণ যিহেতু অফ ৰোডিঙৰ বাইক নহয়, এইখন স্পীড হয়। ব্ৰেক মজা আহিছে, ইয়াৰ ব্ৰেকটো মজা আছে। নহয়, সেইটো অফ ৰোডিঙৰ বাইক যে, অফ ৰোডিঙৰ বাইকত অলপ ব্ৰেকটো কমেই থাকে, অফ ৰোডিঙৰ বাইকবিলাক ব্ৰেকটো অলপ কম থাকে। এতিয়া গাইছ সঞ্জিতকো চলাই চাব দিওঁ, মই অকলে। এইটো আগৰ পৰা ভাঙা আছিল দে। কিমান যে কমফৰ্টেবল লাগিব, কিমান যে পাৱাৰ ফিল কৰিবি অলপ পিছত এক্সিটখন চলাই।
কিন্তু ইয়াতে অফৰোডিং হৈ ইয়াত বেয়া ৰাস্তাত অলপ ফিল হয় এইটো না কিন্তু সেইটো ফিলেই হোৱা নাছিল ৰে ইমান ধুনীয়া স্মুথ সেইখন অফৰোডিঙৰ কাৰণে না ছাছপেনশ্যন বিৰাট ভাল সেইখনত আৰু ট্ৰাইম্ফৰ স্ক্ৰেমলাৰ 400 আৰু স্পীড 400 দুয়োখন বাইকে চলাই চালোঁ আৰু পাৰ্চনেলি মোৰ স্ক্ৰেমলাৰ 400খন চলাই বেছি ভাল লাগিলে আৰু আপোনাৰ কোনখন বাইকৰ লুকটো বেছি ভাল লাগিছে কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু এনেকৈ পাই গ'লোঁ আমি শ্ব'ৰুমত যাব ওলালোঁ বৰ্তমান শ্ব'ৰুমৰ পৰা আৰু বহুত ভাল লাগিল টেষ্ট ড্ৰাইভ ইপিনে আৰু এজন টেষ্ট ড্ৰাইভ কৰিব ওলাইছে এলচাও এইখন নতুনকৈ হৈছে শ্ব'ৰুমটো জাষ্ট 3 মাহ হৈছে আপোনালোকে আহিব পাৰে ইয়াতে তো এতিয়া যাওঁ আৰু ইয়াৰ পৰা